নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ আজি আমি এইটো ভিডিঅ'ত ডিছকাশ্যন কৰিম অসমীয়া ব্যাকৰণৰ সন্ধি নামৰ বস্তুটোৰ ওপৰত আমাৰ যে পৰীক্ষাত আহে সন্ধি ভাঙিবৰ কাৰণে নতুবা সন্ধি পাতিবৰ কাৰণে এতিয়া তোমালোকৰ যে সেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহে ঠিক আছে এতিয়া তোমালোকে যদি নাজানা সন্ধি কি বস্তু সন্ধিক মানে স্বৰ সন্ধি কাক বোলে ব্যঞ্জন সন্ধি কাক বোলে এইবিলাক কথা যদি তোমালোকে নাজানা তেনেহ'লে তোমালোকেতো সেইবিলাকৰ উত্তৰবিলাক লিখিব নোৱাৰিবা গতিকে তোমালোকৰ সুবিধাৰ কাৰণে আজি মই এইটো ভিডিঅ'ত তোমালোকক সন্ধিৰ ওপৰত শিকাম যে সন্ধি কি বস্তু কি হয় কি নহয় যদি তোমালোকৰ পৰীক্ষাত আহে সন্ধি ভাঙিবৰ কাৰণে নতুবা সন্ধি পাতিবৰ কাৰণে তেতিয়া তোমালোকে তাৰ উত্তৰসমূহ নতুবা সেই যিবিলাক সন্ধি ভঙা পতা সেইবিলাক কেনেকুৱা ধৰণে কৰিবা আজি আমি সেইটো ভিডিঅ' এইটো ভিডিঅ'ত সেই টপিকটোৰ ওপৰতে ডিছকাশ্যন কৰিম গতিকে তোমালোক যদি ইণ্টাৰেষ্টেড হয় ভিডিঅ'টো শেষলৈকে চাই থাকিবা ভিডিঅ'টো স্কিপ নকৰিবা ঠিক আছে অ'কে এতিয়া সন্ধি কি এতিয়া তোমালোকক যদি কোনোবাই ছিম্পুলকৈ এটা কুৱেশ্যন সোধে যে সন্ধি কি হোৱাট ইজ সন্ধি তেতিয়া তোমালোকে কি বুলি ক'বা যে সন্ধি হ'ল ওচৰা ওচৰিকৈ থকা দুই বৰ্ণৰ মিলন অ'কে এতিয়া তোমালোকৰ এইডোখৰত অলপ কনফিউজ লাগিব পাৰে কিন্তু মই তোমালোকক উদাহৰণখিনি যেতিয়া দিম ভিডিঅ'টো শেষলৈকে চাই থাকিবা ঠিক আছে মই যেতিয়া তোমালোকক উদাহৰণখিনি দিম যে সন্ধি এইটো হয় সন্ধি এইটো নহয় তেতিয়া তোমালোকৰ সকলোবিলাক বস্তু ক্লিয়াৰ হৈ যাব গতিকে ড'ণ্ট ৱাৰী বেছি টেনশ্যন নল'বা বেছিকৈ যে ইমান টান কি বস্তু এইবিলাক ঠিক আছে অ'কে অসমীয়া ভাষাত সন্ধি কেইপ্ৰকাৰৰ অসমীয়া ভাষাত হৈছে সন্ধি তিনি প্ৰকাৰৰ ঠিক আছে এতিয়া তোমালোকৰ যদি এক্সামত প্ৰশ্ন আহে যে সন্ধি কাক বোলে আৰু অভিয়াছলি তোমালোকৰ অসমীয়া ব্যাকৰণৰ যি ছেকশ্যন সেই ছেকশ্যনত তোমালোকৰ আহিবও পাৰে যে কি সন্ধি কাক বোলে এতিয়া তাৰ প্ৰশ্ন সেনেকুৱা ধৰণৰ যদি প্ৰশ্ন আহে তোমালোকে তাৰ উত্তৰটো কেনেকুৱা ধৰণে লিখিবা একবাৰ মনোযোগ দিয়াচোন সন্ধি কাক বোলে উত্তৰ হৈছে ওচৰা ওচৰিকৈ থকা দুই শব্দৰ প্ৰথমটোৰ শেষ বৰ্ণ আৰু দ্বিতীয়টোৰ প্ৰথম বৰ্ণৰ মিলন ঘটাকেই সন্ধি বোলে হয়তো তোমালোকৰ কনফিউজ লাগিব পাৰে এইডোখৰত মানে যিবিলাক ল'ৰা ছোৱালীৰ অকণমান আই কিউটো বেছি সিহঁতি অলৰেডি বুজি পাই গৈছে যে ওচৰা ওচৰিকৈ থকা দুই শব্দৰ প্ৰথমটো প্ৰথমটোৰ শেষ বৰ্ণ ঠিক আছে ওচৰা ওচৰিকৈ থকা দুই শব্দৰ প্ৰথম শব্দটোৰ শেষ বৰ্ণ আৰু দ্বিতীয় শব্দটোৰ প্ৰথম বৰ্ণৰ মিলন ঘটাকে সন্ধি বোলে ঠিক আছে মানে যিবিলাক ষ্টুডেণ্টৰ মই অলৰেডি তোমালোকক কৈছোঁৱেই যিবিলাক ষ্টুডেণ্টৰ আই কিউটো বেছি ইণ্টেলিজেঞ্চটো বেছি সিহঁতৰ অলৰেডি ক্লিয়াৰ হৈ গৈছে আৰু তোমালোকৰ যাৰ যাৰ ক্লিয়াৰ হোৱা নাই মই তোমালোকক উদাহৰণখিনি যেতিয়া দিম তেতিয়া তোমালোকৰ সকলোবিলাক কনচেপ্ট ক্লিয়াৰ হৈ যাব ঠিক আছে গতিকে তোমালোকৰ যদি পৰীক্ষাত আহে সন্ধি কাক বোলে তেতিয়া তোমালোকে এই যিটো ডেফিনেশ্যন এই যিটো সংজ্ঞা এই সংজ্ঞাটোকে লিখি দিবা ঠিক আছে অ'কে এটা সন্ধি তিনি প্ৰকাৰৰ বুলি মই তোমালোকক অলৰেডি কৈ আহিছোঁ এতিয়া সেই তিনি প্ৰকাৰৰ সন্ধি কি কি মনোযোগ দিয়াচোন ইয়াত সন্ধি তিনি প্ৰকাৰৰ আৰু সেইকেইটা হৈছে স্বৰসন্ধি ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি আজি বিশেষকৈ তোমালোকৰ লগত মই স্বৰসন্ধি আৰু ব্যঞ্জন সন্ধিৰ বিষয়ে ডিছকাশ্যন কৰিম অ'কে মানে বিসৰ্গ সন্ধি সিমান ইম্পৰ্টেণ্ট নহয় সেইটো কাৰণে স্বৰসন্ধি আৰু ব্যঞ্জন সন্ধি এই দুটা বিষয়ৰ ওপৰতে আমি ডিছকাশ্যন কৰিম ঠিক আছে অ'কে ইয়াত মন কৰাচোন তোমালোকৰ কাৰণে মই এটা মানে ৰেফাৰেঞ্চ লৈ আহিছোঁ সন্ধিৰ ব্যৱহাৰৰ ব্যৱহাৰ সংস্কৃত ভাষাতহে অধিক পিছে অসমীয়া ভাষাত সংস্কৃত শব্দৰ অত্যাধিক ব্যৱহাৰৰ বাবেই অসমীয়া ব্যাকৰণটোৰ সন্ধিৰ আলোচনা কৰা হয় এতিয়া সংস্কৃত ভাষা মানে তোমালোকে পঢ়িছা চাগে ভাগৱত গীতা হওক হা মানে কীৰ্তন হওক ঘো নামঘোষা হওক সেয়ে যিবিলাক ঘোষা সেই যিবিলাক আমাৰ হিন্দু ধৰ্মৰ মানে ধৰ্মীয় পুথি সেই ধৰ্মীয় পুথিবিলাকত সন্ধিৰ ব্যৱহাৰ অত্যাধিক পৰিমাণে কোৱা হয় তোমালোকে যদি বৰগীত পঢ়া তেতিয়া তোমালোকে দেখিবা মানে সেই যিবিলাক মানে পাঠ যিবিলাক বৰগীত বৰগীতবিলাকৰ যিসমূহ শব্দ সৰ্ব শব্দবিলাক কিবা ধৰণৰ মানে বহুত টান টান লাগে আমাৰ নহয় জানো গতিকে সেই মানে সংস্কৃত ভাষাতহে সন্ধিৰ অধিক ব্যৱহাৰ কৰা হয় মানে তোমালোকৰ মই তোমালোকৰ জ্ঞানৰ কাৰণে মই এইখিনি কৈ দিছোঁ তোমালোকৰ নিজৰ ভালৰ কাৰণে মানে এইখিনি উপৰঞ্চিৰ কথা কৈ দিছোঁ কিন্তু আমাৰ অসমীয়া ভাষাত আমি সংস্কৃত ভাষা যিহেতু আমি মিলাই মেলি ক'বলগীয়া হয় যেনেকৈ বিদ্যালয় পঢ়াশালী পঢ়াশালীটো হৈছে এটা সংস্কৃত শব্দ মানে সংস্কৃত ডাইৰেক্ট সংস্কৃত শব্দও নহয় কিন্তু এইটো ক্ৰম বিকাশ ঘটিছে অসমীয়া শব্দলৈ ঠিক আছে চ' বিদ্যালয় বুলি কোৱাৰ লগে লগে বিদ্যা যুগ আলয় বিদ্যালয় এতিয়া বিদ্যালয়টো এটা আধা সংস্কৃত আৰু আধা অসমীয়া ভাষাৰ শব্দ হয় ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি ডিছকাশ্যন কৰিম স্বৰসন্ধিৰ বিষয়ে আমি যে অলৰেডি পঢ়ি আহিলোঁ স্বৰসন্ধি ব্যঞ্জন সন্ধি এতিয়া স্বৰসন্ধি কাক বোলে তোমালোকে মন কৰাচোন তোমালোকক যদি সোধে যে স্বৰসন্ধি কাক বোলে লিখি উদাহৰণসহ মানে বুজাই দিয়া এনেকুৱা ধৰণে যদি আহে তেতিয়া তোমালোকে লিখিবা যে অসমীয়া ভাষাত সাধাৰণতে প্ৰত্যয় যুগ হ'লে সন্ধি হোৱা দেখা যায় এতিয়া প্ৰত্যয় কাক বোলে এডোখৰতে এটা কুৱেশ্যন আহে যে কি প্ৰত্যয় কাক বোলে মই এই ভিডিঅ'টো ইউটিউবত প'ষ্ট কৰাৰ পাছত তোমালোকৰ কাৰণে প্ৰত্যয় কাক বোলে সেই টপিকটোৰ ওপৰতো এটা ভিডিঅ' বনাই দিম গতিকে তোমালোকে এই ভিডিঅ'টো চাই পিনে সেই সেই ভিডিঅ'টো একবাৰ চাবা ঠিক আছে তেতিয়া তোমালোকৰ যিটো কনচেপ্ট কনচেপ্টটো ভালদৰে ক্লিয়াৰ হৈ যাব ঠিক আছে ছাত্ৰ ছাত্ৰীসকল অ'কে প্ৰথমতে লিখিবা যে কি অসমীয়া ভাষাত সাধাৰণতে প্ৰত্যয় যুগ হ'লে সন্ধি হোৱা দেখা যায় শব্দ বা ধাতুৰ পাছত যোগ হোৱা প্ৰত্যয় যেনে আলি অ ই আদিৰ ক্ষেত্ৰত ধাতু বা শব্দৰ অন্তত থকা স্বৰপ্ৰত্যয়ৰ প্ৰথম স্বৰ একে হ'লে ধাতু বা শব্দৰ শেষৰ অ আ উ নতুবা উৰ লগত প্ৰত্যয় আৰম্ভণিৰ দ্বাৰা চৰি প্ৰত্যয় আৰম্ভণিৰ আদিৰ ক্ষেত্ৰত সন্ধি হয় হয়তো তোমালোকৰ ইয়াত ইয়াত কনফিউজ লাগি গৈছে যে দাদাই এইটো কি বস্তু ক'লে আমি একো বুজিয়ে নাপালোঁ দেখোন হয় এইডোখৰত বুজিবলৈ অলপ কনফিউজ টাইপৰ লাগিছে বাট তোমালোকে উদাহৰণকেইটা মন কৰা ঠিক আছে উদাহৰণকেইটা যদি তোমালোকে মন কৰা তেতিয়া তোমালোকৰ এই যিবিলাক কনচেপ্ট কনচেপ্টবিলাক ক্লিয়াৰ হৈ যাব এতিয়া স্বৰধৰণী স্বৰসন্ধি বুলি কোৱাৰ লগে লগে ইয়াত গম পাইছে এই স্বৰ বৰ্ণৰ কথা ইয়াত অন্তৰ্নিহিত হৈ আছে যিহেতু শব্দগত অৰ্থটোৰ পৰা চাবলৈ গ'লে এই স্বৰ স্বৰ বৰ্ণ অ'কে ব্যঞ্জন বৰ্ণ এতিয়া শ্বৰদ সন্ধি আৰু ব্যঞ্জন সন্ধি এতিয়া এই যে তোমালোকৰ স্বৰসন্ধি স্বৰসন্ধিটো বুলি স্বৰসন্ধি বুলি কোৱাৰ লগে লগে তোমালোকে তোমালোকৰ স্বৰবৰ্ণলৈ মনত পেলাবা তোমালোকৰ মেইন যিটো ফৰ্মুলা ফৰ্মুলাটো হৈছে সেইটো অ'কে সেইবিলাক কথা পিছে পৰে আমি আলোচনা কৰিম বাট তোমালোকৰ উদাহৰণকেইটা মন কৰা প্ৰথম উদাহৰণটো মন কৰা যে ক যোগ অ সমান ক খা যোগ অন সমান খাওন খা যোগ অ সমান খাৱ জি যোগ আ সমান জি আ ডি যোগ আ সমান দিয়া এতিয়া তোমালোকৰ কাৰণে এইটো যিটো মই উদাহৰণ দিলোঁ দিয়া মন কৰাচোন এইটো দন্তিয়া দাধচিকা ডি যোগ আ এতিয়া দিয়া বুলি কোৱাৰ লগে লগে কি হ'ল দন্তিয়া দশচিকা ডি প্লাছ আ মানে ডি যোগ আ সমান দিয়া এতিয়া ইয়াত মন কৰাচোন মই মই তোমালোকক চৰ সন্ধি ডেফিনেশ্যনটোত একেবাৰে শেষৰ ফালে কি কৈছোঁ ধাতু বা শব্দৰ শেষত অ আ উ নতুবা ঊৰ প্ৰত্যয়ৰ আৰম্ভণিৰ দ্বাৰা মানে আৰম্ভণিৰ ক্ষেত্ৰত সন্ধি মানে স্বৰসন্ধি হয় এতিয়া তোমালোকে কি বুজিলা বাৰু এইডোখৰৰ পৰা মই তোমালোকক অলৰেডি কৈ আহিছোঁ কি কৈ আহিছোঁ যে সন্ধি কাক বোলে ওচৰা ওচৰিকৈ থকা দুটা শব্দৰ প্ৰথমটো প্ৰথমটোৰ শেষ বৰ্ণ আৰু দ্বিতীয়টোৰ দ্বিতীয় বৰ্ণটোৰ প্ৰথম বৰ্ণৰ যদি মিল থাকে সেই মিল ঘটাকে স্বৰসন্ধি বুলি কোৱা হয় মানে স্বৰসন্ধি ব্যঞ্জন সন্ধি যিকোনো এটাক বুজাব মানে সন্ধি বুলি কোৱা হয় ঠিক আছে এতিয়া এই যিটো উদাহৰণ দি যোগ আ সমান দিয়া এতিয়া দিয়া বুলি কোৱাৰ লগে লগে চোৱা দন্তিয়া দাদচিকা দি আ দিয়া এতিয়া ইয়াত কিহে মিল ঘটাইছে কিহে মিল ঘটাইছে বাৰু ইয়াত মিল ঘটাইছে আ দেখিছেনে ছয় ছয় আমি যে পঢ়োঁ আ আ যিটো বৰ্ণ আৰ যিটো আখৰ সেই আ আখৰটোৱে তোমালোকক মানে আমাক এইটো সন্ধিটো হোৱা দেখাইছে মানে ইয়াত অলৰেডি কৈ অহা হৈছে যে কি ইয়াত তোমালোকৰ যদি অ নতুবা আ নতুবা উ নতুবা উৰ এনেকুৱাবিলাক যদি থাকে মানে কিহত থাকে বুলি কোৱা হৈছে তোমালোকে মনোযোগ দিবা ঠিক আছে ধাতু বা শব্দৰ শেষৰ মানে যদি শেষত থাকে ঠিক আছে অ'কে ছাত্ৰ ছাত্ৰীসকল দিয়া বুলি কোৱাৰ লগে লগে বুজি পালাই চাগে দিয়া এতিয়া দিয়া বুলি কোৱাৰ লগে লগে শব্দটো কিহত আছে শব্দটোৰ শেষত আছে বৰ্ণটো ঠিক আছে আ বৰ্ণটো শব্দটোৰ শেষত আছে অ'কে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ক্লিয়াৰ হ'ল চাগৈ আৰু দুটামান একজাম্পল তোমালোকৰ কাৰণে আছে বাট তোমালোকে যদি মন কৰা তোমালোকে এই আনচাৰকেইটা ল'ব পাৰা এই যিকেইটা সন্ধি সন্ধিকেইটা ল'ব পাৰা আৰু তোমালোকে এই পিডিএটো ডাউনলোড কৰিব পাৰিবা মই তোমালোকৰ কাৰণে ডাউনলোডৰ লিংক ভিডিঅ'টো তোমালোকৰ ডেছক্ৰিপশ্যনত দি দিম আৰু তোমালোকে ইউটিউবত কোনো ইউটিউব চেনেলত এনেকুৱা ধৰণে পঢ়োৱা নোপোৱা ঠিক আছে মই বহুত কষ্ট কৰি তোমালোকক এনেকুৱা ধৰণে পঢ়াবলৈ চেষ্টা কৰিছোঁ যাতে তোমালোকেও তোমালোকৰ জীৱনত অলপ উন্নতি কৰিব পাৰা ঠিক আছে ছাত্ৰ ছাত্ৰীসকল গতিকে ভিডিঅ'টোত এটা লাইক কৰি দিবা যাতে মই অলপ মটিভেশ্যন পাওঁ ঠিক আছে অ'কে এইবিলাক তোমালোকে মন গ'লে কৰিবা ভিডিঅ'টো লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ কৰিবা ঠিক আছে এই যিবিলাক ফৰ্মুলাই ফৰ্মুলবিলাকৰ লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম সেই ডেছক্ৰিপশ্যনৰ পৰা তোমালোকে ডাইৰেক্টলি ডাউনলোড কৰিব পাৰিবা মোৰ ড্ৰাইভৰ পৰা ঠিক আছে অ'কে আই থিংক তোমালোকৰ ব্যঞ্জন স্বৰসন্ধি ক্লিয়াৰ হ'ল মানে তোমালোকে ডেফিনেশ্যনটোত মন কৰিবা ঠিক আছে ডেফিনেশ্যনটো যদি ভালদৰে বুজি পাই যোৱা তেতিয়া তোমালোকে এইবিলাক যি সন্ধি স্বৰ সন্ধি নতুবা ব্যঞ্জন সন্ধি উদাহৰণ হওক বুজা লিখা যদি কুৱেশ্যন আহে তেতিয়া তোমালোকৰ সেই কুৱেশ্যনবিলাকৰ আনচাৰ ক্লিয়াৰ হৈ যাব মানে যি ধৰণৰে কুৱেশ্যন নাহক লাগে তোমালোকে এটা প্ৰপাৰ আনচাৰ লিখি থৈ আহিব পাৰিবা ঠিক আছে ছাত্ৰ ছাত্ৰীসকল এতিয়া আমি ডিছকাশ্যন কৰিম ব্যঞ্জন সন্ধিৰ ওপৰত আমি যে পঢ়িছিলোঁ স্বৰসন্ধি ব্যঞ্জন ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি এতিয়া আমি চাম যে কি ব্যঞ্জন সন্ধি কাক বোলে আমিতো অলৰেডি ডিছকাশ্যন কৰি আহিছোঁ স্বৰসন্ধি কাক বোলে নহয় জানো এতিয়া আমি চাম ব্যঞ্জন সন্ধি কাক বোলে মন কৰা অসমীয়া ব্যঞ্জন সন্ধি তদ্ভৱ শব্দৰ সৈতে বা বিভক্তিৰ ক্ষেত্ৰত প্ৰথম শব্দ সংখ্যা বাচক হ'লে আৰু অন্তিম শব্দ নিৰ্দিষ্ট বাচক হোৱাৰ ক্ষেত্ৰত প্ৰত্যয় যোগ কৰাৰ ক্ষেত্ৰ আদিত দেখা যায় নতুবা ক্ষেত্ৰ আদিত ব্যৱহাৰ কৰা হয় এতিয়া তোমালোকৰ হয়তো কিছুমান কিছুমান মানে বহুতৰে কনফিউজ লাগি গৈছে চাগে যে কি দাদাই কি ক'লে কোনো ব্যঞ্জন সন্ধি এইখিনি বুজিয়ে নাপালোঁ দেখোন আমি কি প্ৰত্যয় কি বিভক্তি কি বাচক এতিয়া ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আনচাৰটো এটাই যে তোমালোকৰ যদি এই কনচেপ্টবিলাক ক্লিয়াৰ নহয় যে বিভক্তি কাক বোলে প্ৰত্যয় কাক বোলে নতুবা পদ কাক বোলে কাল কাক বোলে বাচক কাক বোলে তেতিয়া তোমালোকৰ এই যিসমূহ কনচেপ্ট কনচেপ্টসমূহ তোমালোকৰ ক্লিয়াৰ নহয় যিধৰণে তোমালোকে যদি এ বি চি ডি ভালদৰে নাজানা মই উদাহৰণৰ কাৰণেই কৈছোঁ তোমালোকে জানা মই জানো ঠিক আছে তোমালোকৰ যদি এ বি চি ডি তোমালোকৰ যদি ক্লিয়াৰ নাথাকে তোমালোকৰ যদি ক ঘ গ ঘ নথবা ছয় ছয় এইবিলাক যদি ক্লিয়াৰ নাথাকে তেতিয়া তোমালোকে লিখিব পাৰিবা জানো অসমীয়া ভাষাত যিকোনো এটা বস্তু নোৱাৰা তোমালোকে ইংৰাজী ভাষাত যিকোনো এটা বস্তু লিখিব পাৰিবা জানো উইডাউট এ বি চি ডিৰ অবিহনে নোৱাৰা ঠিক তেনেকুৱা ধৰণে তোমালোকে যদি এইবিলাক মানে কনচেপ্ট বুজি নোপোৱা তেতিয়া তোমালোকে এই সন্ধি নিচিনা কনচেপ্টবিলাকো বুজি নোপোৱা ঠিক আছে তোমালোকে যদি বিভক্তি কাক বোলে বাচক কাক বোলে এইবিলাক যদি বুজি নোপোৱা তেতিয়া তোমালোকে সন্ধিও বুজি নোপোৱা গতিকে তোমালোকৰ ¿Eso es concepto? ক্লিয়াৰ হোৱাটো উচিত আৰু তোমালোকৰ সুবিধাৰ অৰ্থে মই মোৰ চেনেলত ভিডিঅ' বনাই থৈছোঁ মোৰ চেনেলত যাবা তোমালোকে ৰাইট চাইডে চাবা এটা প্লে'লিষ্ট নামৰ এটা ছেকশ্যন থাকে সেই প্লে'লিষ্টত যদি যোৱা তোমালোকে দেখিবা তাত এখন প্লে'লিষ্ট থাকে আছে সেই প্লে'লিষ্টখনৰ নাম হৈছে অসমীয়া ব্যাকৰণ ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভ এনেকুৱা ধৰণে লিখা আছে সেই প্লে'লিষ্টখনত তোমালোকৰ কাৰণে মই যিমানকেইটা তোমালোকৰ টপিক আছে ঠিক আছে অসমীয়া ব্যাকৰণৰ এ টু জেড টপিক তোমালোকক শুদ্ধ অসমীয়াত একদম নিখুটভাৱে মই বুজাই দিবৰ কাৰণে মোৰ মোৰ ছাইডৰ পৰা চেষ্টা কৰিছোঁ গতিকে তোমালোকে সেই ভিডিঅ'খিনি চাবা এই যিবিলাক কনচেপ্ট কনচেপ্টবিলাক তোমালোকৰ ক্লিয়াৰ হৈ যাব অ'কে ছাত্ৰ ছাত্ৰীসকল তোমালোকেতো এই যিটো সংজ্ঞা সংজ্ঞাটো বুজি নাপালে এতিয়া তোমালোকে দুটামান উদাহৰণ মন কৰা মই তোমালোকক তিনিটা চাৰিটামান উদাহৰণ কৈ দিছোঁ ইয়াততো বহুত উদাহৰণ তোমালোকৰ কাৰণে আনিছোঁ বা তিনিটামান উদাহৰণ কৈ দিছোঁ সেই উদাহৰণকেইটা যদি তোমালোকে ভালদৰে বুজি পোৱা তেতিয়া তোমালোকৰ ব্যঞ্জন সন্ধি একদম ক্লিয়াৰ হৈ যাব ঠিক আছে অ'কে প্ৰথমতে মন কৰা পাকঘৰ পাক যুগ ঘৰ সমান পাকঘৰ এতিয়া পাকঘৰ বুলি কোৱাৰ লগে লগে তোমালোকে কি বুজিলা আমাৰ অসমীয়া সমাজত পাকঘৰ হৈছে এটা বিশেষ এটা নিৰ্দিষ্ট বস্তু ঠিক আছে পাকঘৰ বুলি কোৱাৰ লগে লগে আমাৰ অসমীয়াৰ এটা এটা আৱেগ অনুভূতি জড়িত হৈ থাকে তোমাৰ যিমানেই ধনী মানুহ নোহোৱা লাগে তোমালোকৰ ঘৰত এটা পাকঘৰ থাকে এটা কিটচেন থাকেই নহয় জানো চ' সেইটো কাৰণেই পাকঘৰ এটা নিৰ্দিষ্ট বস্তু নহয় জানো আৰু নিৰ্দিষ্ট বুলি কোৱাৰ লগে লগে কি হ'ল তোমালোকে মন কৰাচোন সংজ্ঞাটোত মন কৰা প্ৰথম সংখ্যা প্ৰথম শব্দ সংখ্যাবাচক হ'লে আৰু অন্তিম শব্দৰ নিৰ্দিষ্ট বাচক হোৱাৰ ক্ষেত্ৰত এতিয়া পাকঘৰটো কি পাকঘৰৰ শব্দটোত আমি এটা নিৰ্দিষ্ট বাচকক ব্যৱহাৰ কৰিছোঁ এটা নিৰ্দিষ্ট বস্তুক উপস্থাপন কৰিবলৈ গৈ আমি পাকঘৰ শব্দটো ব্যৱহাৰ কৰিছোঁ গতিকে এইটো কি হ'ল এইটো এটা ব্যঞ্জন সন্ধি হ'ল নে নহ'ল হ'ল নহয় জানো অ'কে নেক্সট মন কৰা বুধবাৰ বুধ যুগ বাৰ সমান বুধবাৰ বুধবাৰ কি বুধবাৰ হৈছে এটা নিৰ্দিষ্ট বাৰ ঠিক আছে সেইটো কাৰণে কি হ'ল বুধবাৰটো হৈছে এটা ব্যঞ্জন সন্ধি আৰু ইয়াত বুধবাৰটো এটা নিৰ্দিষ্ট বাৰ হোৱাৰ লগতে বুধবাৰটো কি বাৰু বুধবাৰটোৰ ক্ষেত্ৰত অলপ সংখ্যা বাচকৰো অলপ ধাৰণা জড়িত হৈ আছে বাৰ কেইটা বাৰ হৈছে সাতটা ইয়াত এটা নিৰ্দিষ্ট সংখ্যা সংখ্যা বুধবাৰ সোমবাৰ মঙ্গলবাৰ বুধবাৰ তিনি নম্বৰ বাৰ নহয় জানো ইয়াত অলপ হ'লেও বাচকৰ ধাৰণা অনুসৰসিত হৈ আছে গতিকে তোমালোকে বাচক কি বস্তু এইটো তোমালোকৰ ক্লিয়াৰ হোৱাটো উচিত অ'কে সেইবিলাক তোমালোকে পিছে পৰে মোৰ ভিডিঅ'বিলাক চাই ল'বা বাট এতিয়া এডোখৰত কি বুজিলা যে বুধবাৰটো এটা নিৰ্দিষ্ট বাৰ ঠিক আছে এটা নিৰ্দিষ্ট বস্তু হয় এটা নিৰ্দিষ্ট ধাৰণা হয় বুধবাৰ বুলি কোৱাৰ লগে লগে এতিয়া সেইটো কাৰণে নিৰ্দিষ্ট ধাৰণা হোৱাৰ কাৰণে এটা নিৰ্দিষ্ট বাচক হোৱাৰ কাৰণে ব্যঞ্জন সন্ধিত আহিলে অ'কে অ'কে ছাত্ৰ ছাত্ৰীসকল ভেৰি গুড আই থিংক তোমালোকৰ ক্লিয়াৰ হৈছে চাগে এক যুগখন সমান এখন এখন বুলি কোৱাৰ লগে লগে কি বুজিলা এখন বুলি কোৱাৰ লগে লগে তোমালোকে এটা নিৰ্দিষ্ট বস্তুক বুজিলা আৰু এটা নিৰ্দিষ্ট সংখ্যাক বুজালা আৰু মই তোমালোকক অলৰেডি ডেফিনেশ্যনটোত বুজাই আহিছোঁ যে কি হয় ব্যঞ্জন সন্ধি অ'কে চ' তোমালোকে বুজি ল'বা ভালদৰে মইতো মোৰ ছাইডৰ পৰা যিমান সহজে হয় যিমান মই মোৰ নিজৰ ছাইডৰ পৰা পাৰোঁ তোমালোকক বুজাবলৈ চেষ্টা কৰি আহিছোঁ আৰু দুটামান তোমালোকৰ কাৰণে একজাম্পল আছে ইয়াত তোমালোকে মন কৰিব পাৰা এই এক্সাম্পুলবিলাক তোমালোকে পঢ়িলেই বুজি পাবা ঠিক আছে আৰু এই এক্সাম্পুলবিলাক তোমালোকে স্ক্ৰীণশ্বট ল'ব পাৰা ভিডিঅ'টো প'ষ্ট কৰি আৰু নতুবা তোমালোকে ডাউনলোড কৰিবলৈ ক'লেই পাৰা মই তোমালোকৰ সুবিধাৰ অৰ্থে ভিডিঅ'টো তোমালোকৰ ডেছক্ৰিপশ্যনত তোমালোকৰ কাৰণে মই লিংক দি দিছোঁ সেই লিংকত গৈ পিনে তোমালোকে এই যিসমূহ মই তোমালোকক এতিয়া যিমানখিনি পঢ়ালোঁ সন্ধি ৰূপত সকলোবিলাক তোমালোকৰ তোমালোকে এটা পি ডি এফ ডাউনলোড কৰিবলৈ সক্ষম হ'বা চ' ছাত্ৰ ছাত্ৰীসকল আই থিংক তোমালোকৰ সন্ধিৰ ৰূপত ক্লিয়াৰ হ'ল চাগে সন্ধিৰ নামৰ কনচেপ্টটোৰ ওপৰত গতিকে ভিডিঅ'টো যদি ভাল পালা এটা লাইক কৰি দিবা আৰু বেলেগ ভিডিঅ'সমূহ চাবা অন্য ভিডিঅ'সমূহ তোমালোকৰ অসমীয়া ব্যাকৰণৰ সেই ভিডিঅ'সমূহ চাবলৈ তোমালোকে প্লে'লিষ্টখন চেক কৰিবা ঠিক আছে